আজি যিসকলে আমাৰ নেতৃত্ব লৈছে তেওঁলোকৰ নব্বৈ শতাংশই নতুনকৈ অইন দলৰ পৰা ক্ষমতা হেৰুৱাইহে ইয়াত আহিছে কিছুমান অপাত্ৰ হাতত যেতিয়া ক্ষমতা ঘটাই দিয়া হয় তেওঁলোকে ক্ষমতাৰ যেতিয়া অপব্যৱহাৰ কৰে তেতিয়া এইবিলাক বিশৃংখল হয় হেল্ল' বন্ধু বান্ধৱসকল মোৰ ইউটিউব চেনেলৰ নামত হাবিদলৈ স্বাগতম ইতিমধ্যে আপোনালোকে থানিলেহে নিশ্চয় গম পাইছে বিজেপিত নব্বৈ শতাংশই ক্ষমতা হেৰুৱাই অহালো তেওঁলোক অপাত্ৰ ক্ষমতাৰ অপব্যৱহাৰ কৰিছে বিজেপিত ন পুৰণিৰ আকৌ সংঘাত আৰম্ভ কোনোবাই বোলে এই দুজনে মোক খালে কোনোবাই বোলে দল এৰিম কিন্তু ক্ষমতা নেৰুম এয়া কিমান দূৰ সত্য কিমান দূৰ হ'ব পাৰে সঁচাকৈ বিজেপিত বিভাজন হ'বলৈ গৈ আছে নেকি নে বিজেপিত উমি উমি বিদ্ৰোহৰ জোকোৰা আকৌ জ্বলি আছে কি হ'বগৈ দুহেজাৰ ছাব্বিছ চনলৈকে সেই দাদাবিগ্ৰীত থাকিবনে বিজেপিত নে অইন কিবা দলৰ ওচৰত দৌৰ মাৰিব নে তেওঁলোকে ৰাজত্ব কৰি কিনে পুৰণি বিজেপিক নাইকিয়া কৰি দিব এই সকলো সামৰি আজিৰ ভিডিঅ'টো আগবঢ়াইছো এতিয়া আমি উভতি যাব লাগিব লোকসভা নিৰ্বাচনৰ কেইদিনমান আগলৈকে ঘাইকৈ অসমৰ প্ৰেক্ষাপটত কৈছোঁ আপোনালোকে গম পায় লোকসভা নিৰ্বাচন ভোটগ্ৰহণৰ আগমুহূৰ্তত যেতিয়া প্ৰচাৰ অভিযান চলিছিলে অসমত ঘাইকৈ ডিব্ৰুগড়ত তেতিয়া আমি দেখিবলৈ পাইছোঁ এফালে যদি গৃহমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী প্ৰচাৰ অভিযান চলাইছে বিজেপিৰ হৈ সেই সভাত নাথাকি অন্যফালে সৰ্বানন্দ সোণোৱালে প্ৰচাৰ অভিযান চলাইছিল সৰ্বানন্দ সোণোৱালক কিয় একাষৰীয়া কৰি গৃহমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীয়ে প্ৰচাৰ অভিযান চলাইছিল সেয়া এক চিন্তনীয় বিষয় নিশ্চয় আপোনালোকে গম পাইছে কথা হ'ল যিগৰাকী সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী বনোৱাৰ কাৰণে শিলদল ভাঙি এটা সময়ত মানুহে অসমৰ জনসাধাৰণে ঘাইকৈ ভোট দিয়াৰ কাৰণে ওলাই আহিছিলে আৰু মুখ্যমন্ত্ৰী আসনত বহাইছিলে সেই সৰ্বানন্দ সোণোৱালক যেতিয়া আঁতৰাই আকৌ এইবাৰ হিমু মামাক আনিলে তাৰ পিছৰ পৰা কিয় এনেকুৱা মানে কিছুমান চিপৰাং ৰাজনীতি আৰম্ভ হ'ল আপোনালোকে চাওক নিশ্চয় গম পায় এইবাৰ লোকসভাত চিপৰাং ৰাজনীতি আৰম্ভ হৈছে কাৰণ এইটোৱে মই সকলোৱে সৰ্বানন্দ সোণোৱালৰ আৰু গৃহমন্ত্ৰীৰ মিটিং একে ঠাইত নহয় দুফালে দুখন হয় প্ৰচাৰ অভিযান তেনেকুৱা হয় আনহাতে সৰ্বানন্দ সোণোৱালক আনকি বিজেপিৰ যিকেইজন বিধায়ক আছিলে ডিব্ৰুগড় লোকসভা সমষ্টিৰ সেইকেইজনক যেন সংগ দিয়া নাছিলে ইতিমধ্যে আমি সংবাদ মাধ্যমৰ জৰিয়তে গম পাইছিলোঁ গতিকে ইয়াৰ চিপ্ৰাং ৰাজনীতি নাছিলেনে এতিয়া কোনোবাই সৰ্বানন্দ সোণোৱালক ৰাজনৈতিকভাৱে বধ কৰি নিজৰ ভৱিষ্যত সুৰক্ষিতৰ কাৰণে যেন চিন্তা কৰিছে এনেকুৱা অনুভৱ হয় আৰু এই চৰকাৰত বৰ্তমান যিটো ন পুৰণিৰ মাজত সংঘাত আৰম্ভ হৈছে এই সংঘাটে দুহেজাৰ ছাব্বিছত যে বিজেপি চৰকাৰ আঁতৰি যাব এইটো অনিবাৰ্য কাৰণ এতিয়া কোনো কাকো নামানে আৰু বিজেপিৰ ভিতৰত বিদ্ৰোহৰ জুইকুৰা যেন উমি উমি জ্বলি আছে তাৰে উদাহৰণস্বৰূপে আপোনালোকক আগবঢ়াই আছোঁ অশোক শৰ্মাৰ এই বাক্যহাৰ আপোনালোকে শুনক আজি যিসকলে আমাৰ নেতৃত্ব লৈছে তেওঁলোকৰ নব্বৈ শতাংশই নতুনকৈ অইন দলৰ পৰা ক্ষমতা হেৰুৱাইহে ইয়াত আহিছে কিছুমান অপাত্ৰ হাতত যেতিয়া ক্ষমতা গতাই দিয়া হয় তেওঁলোকে ক্ষমতাৰ যেতিয়া অপব্যৱহাৰ কৰে তেতিয়া এইবিলাক বিশৃংখল হয় আৰু সেইকাৰণে তেওঁলোকে গণতন্ত্ৰটো কি বুজিয়ে নাপায় এগৰাকী এটা এখন চৰকাৰ বা এটা দলৰ মুৰব্বী এগৰাকীয়ে কেতিয়াও মই মই কৰিব নোৱাৰে গতিকে এওঁলোকে যদি নিশেষ হ'ব তেতিয়া দলটো আমিয়ে কামত চম্ভালিব লাগিব সেইটো নিশ্চিত এইবাৰ ৰাজেন গোহাঁই বা অশোক শৰ্মা নহয় পুৰণি বিজেপি কৰ্মীয়ে প্ৰেছ মিটৰ মাধ্যমেৰে উভতি ধৰিলে ন বিজেপিক আৰু তেখেতসকলৰ ন বিজেপিৰ কাৰণে হেনো বিজেপি হাৰিব আৰু কি কি বিস্ফোৰণ ঘটালে এই সকলো আপোনালোকক পোনে পোনে লৈ গৈছে এই প্ৰেছ মিটৰ মাধ্যমেৰে এয়া শুনক তেওঁলোকক কৈছো যে তোমালোকৰ নিচিনা কাৰণে বিজেপি দল হাৰিব কিয় হাৰিব তাৰ মোৰ হাতত প্ৰমাণ আছে এনেকুৱা আচল ধুৰ হাৰামী আপোনাৰ তেওঁলোকৰ ভাষা নাই মহ সংসদীয় শব্দ মই প্ৰয়োগ কৰিব বিচৰা নাই গতিকে তেওঁলোকে এনেকুৱাই তেওঁলোকে বিজেপি দলৰ সকলোখিনি সুবিধা লব আৰু লৈ পেলাই তেওঁলোকে কোৱা মানুহ আছে মই প্ৰমাণ সৰহকাৰে দিব পাৰো গতিকে এনেকুৱা ধৰণৰ ব্যক্তিৰ কাৰণে আজি যদি বিজেপি দলটো হাৰে তেন্তে হলে তেওঁলোককে জগৰীয়া কৰিব লাগিব আৰু সেইবিলাক মানুহ আমি ইতিমধ্যে আমি আইডেণ্টিফাই কৰিম তেওঁলোক আজি আহিছে মানে তেওঁলোক আমাৰ অতিথি গতিকে অতিথিসকলক ভালকৈ আমাৰ ঘৰত আমি চাহ জলপান খুৱাই পেলাই সুখ স্বাচ্ছন্দৰে থাকিবলৈ দিয়াটো আমাৰ কৰ্তব্য যিসকল দলৰ কৰ্মকৰ্তা আৰু চিনিয়ৰ লিডাৰছে দলটোৰ ঘৰ বনাইছিল গতিকে কোনোবাই যদি আজি নতুনকৈ আহি পেলাই যদি আকৌ ভাবে যে বোলে নাই দলৰ ঘৰ বনোৱা মানুহসকলক আমি ঘৰৰ পৰা বাহিৰ কৰি দিওঁ সেই কথাটো কোনো কাৰণত হব নোৱাৰে আৰু সেইটো যদি হয় তেন্তে হলে তাৰ কাৰণে জনজাগৰণ আৰু জনবিস্ফোৰণৰ সন্মুখীন সেই সকলোৱে হব যিসকলে সেই ভুলটো কৰিব মুঠতে ৰাজ্যিক বিজেপিত যে জুই জ্বলিছে এয়া ধ্ৰুৱসত্য আৰু নিৰ্বাচনৰ ফলাফল যদি অলপ ইফাল সিফাল হয় এই জুইকোৰা যে ডাঙৰকৈ ছানি ধৰিব সেয়া অনিবাৰ্য আৰু এনেকৈয়ে চাগে বিজেপিৰ ভাঙন হোৱাটো অনিবাৰ্য হৈ পৰিছে এয়া অশোক শৰ্মা ৰাজেন গৈয়ে হওক বা জনসাধাৰণৰ বিস্ফোৰণে হওক এইটো যে ডাঙৰ বিস্ফোৰণ হ'ব এয়া ধ্ৰুৱসত্য ইমানকৈ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় উপলব্ধি কৰিছে আপোনালোকে জানেনে বিদ্ৰোহ হৈছিল তৰুণ গগৈৰ চৰকাৰৰ দিনতো কিন্তু সেই বিদ্ৰোহ আৰু আজিৰ বিদ্ৰোহৰ মাজত যে আকাশ পাতল ডিফাৰেঞ্চ আছে কাৰণ সেই বিদ্ৰোহ আছিল কেইজনমান দাদা ব্ৰিগ্ৰেডৰ পাৱাৰৰ কাৰণে অৰ্থাৎ ক্ষমতাৰ কাৰণে কিন্তু আজিৰ বিদ্ৰোহ হ'ল অকল মানে পাৱাৰৰ কাৰণে নহয় দলটোক জীয়াই ৰখাৰ কাৰণে কাৰণ এতিয়া আহিছে তৃণমূল পৰ্যায়ৰ পৰা জাগৰত যে এই যদি ন বিজেপিক আমি এতিয়াই যদি আমি বধ কৰিব নোৱাৰোঁ বা ৰোধ কৰিব নোৱাৰোঁ তেন্তে ভৱিষ্যতলৈকে যে বিজেপি অসমৰ পৰা নিৰ্মূল হ'বলৈ গৈ আছে এয়া সত্য তাৰ কাৰণে কি কৰিছে এতিয়া তৃণমূল পৰ্যায়ৰ পৰা জনসাধাৰণ জাগি উঠিছে কিন্তু সেই তৰুণ গগৈৰ দিনত যেতিয়া বিদ্ৰোহ হৈছিলে সেই বিদ্ৰোহ আছিল মাত্ৰ কেইজনমান ব্যক্তিৰ মুনাফা অৰ্জনৰ কাৰণে কিন্তু সেই তৰুণ গগৈ ভালদৰে বুজি পাইছিলে বুজি পাই কিনে সেই বিদ্ৰোহ নিজ হাতেৰে কঠোৰভাৱে দমন কৰিছিলে কিন্তু বৰ্তমান সেই বিদ্ৰোহ দমন কৰিবলৈ যেন কোনো ক্ষমতা নাই সেয়া চাগে আমাৰ সকলোৰে সৰ্বজনিত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাততে হওক বা নৰেন্দ্ৰ মোদীজীৰ দাৰ হাততে হওক চাগে তেওঁলোকৰ হাততো ৰোধ কৰিব পৰা ক্ষমতা নাই এয়া একমাত্ৰ ৰোধ কৰিব পৰা ক্ষমতা আছে আমাৰ সাধাৰণ জনসাধাৰণৰ ওপৰত কাৰণ জনসাধাৰণে হলসৰ বেহৰ বা আমি যদি জনসাধাৰণে যদি ৰোধ কৰিব পাৰোঁ তেন্তে এয়া সম্ভৱ হৈ থাকিব অন্যথা সম্ভৱ হৈ নুঠে ৰাজনীতিটোৱেই হ'ল এনেকুৱা বস্তু যিয়ে ৰঙা ফিটাৰ মেৰ পাকত সোমোৱাই কেৱল মাত্ৰ কিছুমান ব্যক্তিয়ে নিজৰ ব্যক্তিত্বৰ কাৰণে নিজৰ মুনাফা অৰ্জনৰ কাৰণে চিন্তা কৰে আৰু কিছুমান ব্যক্তিয়ে কিন্তু এই ৰাজনীতিৰ জৰিয়তে নিজৰ সেৱা এটা আগবঢ়াই থৈ যায় আৰু দেশখনৰ কাৰণে নিজৰ জীৱনটো উচৰ্গা কৰে যেনেকুৱা ধৰক আপোনালোকে গম পায় ৰাজীৱ গান্ধীৰ কথা কওক জৱাহৰলাল নেহৰুৰ কথা কওক লোকপ্ৰিয় গোপীনাথ বৰদলৈ কথা কওক বা এনেকুৱা ধৰক অটল বিহাৰী বাজপেয়ীৰ কথা কওক বা আমাৰ আপোনালোকে জানে ৰাষ্ট্ৰপতি আব্দুল কালাম আজাদৰ কথা কওক এনেকুৱা বিভিন্ন ব্যক্তি অলপ কিন্তু আজিৰ ব্যক্তিসকলৰ উদ্দেশ্য কি হিন্দু মুছলমানৰ মাজত পলাৰজন কৰি কেনেকুৱা নিজে পাৱাৰত আহিব পাৰে আৰু নিজৰ ভৱিষ্যত সুৰক্ষিত কৰি কিনে ধন সম্পত্তি আহৰণ কৰি ভৱিষ্যত জেনেৰেশ্যনৰ কাৰণে বা ভৱিষ্যত প্ৰজন্মৰ কাৰণে শাঁচি থ'ব পাৰি সেইটোৱেই চিন্তা একমাত্ৰ সেইকাৰণে এগৰাকী ব্যক্তিয়ে আমাৰ অসমত এটা গান উলিয়াইছিলে যে চামুচেৰে দিয়া প্ৰভু বেলচা মাৰি নিয়া এয়া সঁচাকৈ সময়ৰ সূত্ৰত সত্য হ'বলৈ গৈ আছে গতিকে আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানটো শেষ ক'লোঁ জয় আই হোম ধন্যবাদ